এইক আসন এটা কথা হল মেইন রোড এটা আপোনালোকে চাই ল ভাগিলে ভাগি আজি এক মাহৰ আগৰ পৰা কোনো এটা মেরামতি নাই কোনো এটা ইয়াত বিকল্প হেৰিবিলাক মানে চিন্তা কৰা নাই গতি আমাৰ প্ৰতিনিধিবিলাকে কি চাই আছে এনে লৰাবিলাক যে ইয়াত স্কুল কলেজ কৰি আছে এই যিটো নেকি এই কিবা এই চিমাতি ঘাটত যিটো ঘটনা হৈছে এই ঘটনাৰ সন্মুখীন ইয়াতে হব মাজুলী আৰু ঢুকাখানা সংযোগী এখন কাঠৰ দলং বৰ্তমান ভাগি পৰিছে আৰু মই দেখুৱাইছোঁ সোণাৰী চাপৰি আৰু নয়াগজাৰ সংযোগী এই কাঠৰ দলংখন ভাগি পৰাৰ লগে লগে বৃহত্তৰ এক অঞ্চলৰ বাবে যাতায়ত আৰু যোগাযোগৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে দহ পোন্ধৰখন গাঁৱৰ ৰাইজে বৰ্তমান সময়ত যাতায়ত আৰু যোগাযোগৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে আৰু দুহেজাৰ সোতৰ চনত নিৰ্মাণ হোৱা এই কাঠৰ দলংখন ভাগি পৰাৰ লগে লগে ইয়াত মিচিং অট'নমাছ কাউঞ্চিলে এখন দলং অস্থায়ীভাৱে কাষতে নিৰ্মাণ কৰিছে আৰু যাতে যাতায়ত আৰু যোগাযোগৰ ক্ষেত্ৰত সুবিধা হয় তাৰ বাবে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে বিভিন্নজন ব্যক্তি আছে আমি জানিবলৈ চেষ্টা কৰিম কেতিয়া ভাগিলে দলং এই দলংকণ বগা আজি প্ৰায় দহদিন হৈছে আমাৰ এতিয়া নতুনকৈ এম এছ চি এম এছ চিৰ পৰা যিটো দলং নিৰ্মাণ কৰিছিলে তেখেতলোকক আমি ধন্যবাদ জনাবই লাগিব নহ'লে এইখন দলং কোনো প্ৰশাসনিক বিষয়াই আহি নাচায় দলংখনত বহুত এক্সিডেণ্ট হৈছে আমাৰ আৰু ইয়াৰ পঠিয়াই পালে অকণমান পথাৰলৈ যাবৰ কাৰণে অৰু দলং এখন বনোৱা আছিলে তাতে ৰাইজে পাৰাপাৰ কৰোঁতে বহুতজন মানুহে এক্সিডেণ্টলি পানীত পৰি গৈছে মটৰ চাইকেলো পৰি গৈছে মিচিং অট'নমাছ কাউন্সিলৰ পৰা এইখন এতিয়া দলং নিৰ্মাণ কৰিবলৈ দিয়াত ৰাইজে অকণমান অসাহ পাইছে কিন্তু অসম চৰকাৰ পালৰ পৰা কোনো আমাক অসাহ দিয়া নাই গতিকেলৈ দলংখন আপোনাৰ দুহেজাৰ ওঠৰ চনত নিৰ্মাণ হৈছিলে তিনি কোটি পঁচকত্তৰ লাখ আছিলে নিম্ন মানদণ্ডৰ কাৰ্ড দিয়া নাই ফুলি পুলি এজাৰ কাৰ্ড দিছে আমি বহুতে ৰাইজে কৈছিলোঁ এইখন হাজাৰ কাটেৰে নিৰ্মাণ কৰিব নালাগে আমাক কিবা নাহৰ কাট লগাব লাগে পাইলবিলাক কিন্তু একো আমাক কেৰেপে নকৰিলে গতিকেলৈ ৰাইজে এতিয়া জীয়াটো ভুগি আছে আমি নয়া বজাৰলৈ যাবলৈ আমাৰ ক'বলৈ আমাৰ এটা টেবলেট টেবলেট এটাৰ কাৰণে আমাৰ নিয়া বজাৰ যাবলগীয়া হয় ইয়াৰ পৰা সোণাৰী চাপৰি বা দকাখানা আমাৰ বহুত দূৰ ৰাস্তা হৈগৈ বিছ কিলোমিটাৰ ওঠৰ কিলোমিটাৰ হৈগৈ নিয়া বজাৰ আমাৰ এইয়া ওচৰতে গতিকেলৈ আমাৰ বিষয়াসকলে এম এল এ মন্ত্ৰীসকলে অতি শীঘ্ৰে এইখন দলং বনাই দিবৰ কাৰণে আমি ৰাইজে আহ্বান জনাইছোঁ নিশ্চিতভাৱে সমাগত বাৰিষা আৰু যিহেতু এক বৃহত্তৰ অঞ্চলৰ বাবে যাতায়তৰ যোগাযোগৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে বৰ্তমান সময়ত মিচিং অটনমাছ কাউঞ্চিলে যেনেদৰে এই কাষতে এখন বাঁহৰ দলং নিৰ্মাণ কৰিছে আৰু বাঁহৰ দলঙেৰে এনেদৰে যাতায়তৰ যোগাযোগ অব্যাহত ৰাখিছে গাঁওবাসীয়ে আৰু যিহেতু এই সোণাৰী চাপৰি বা ঢকুৱাখানাৰ যি ঢকুৱাখানাৰ যিসকল গাঁও আছে ঢকুৱাখানাৰ অন্তৰ্গত যিসমূহ গাঁও আছে কাষতে সেই গাঁৱৰ পৰা নয় বজাৰ মাজুলীৰ নয় বজাৰলৈ দূৰত্ব কম হয় আৰু যি সুচল যাতায়তৰ ব্যৱস্থা আছিল এইটো চমু পথ আছিল গতিকে বৰ্তমান সময়ত দলংখন ভাগি পৰাৰ লগে লগে সমস্যাৰ সন্মুখীন হৈছে চৰকাৰৰ প্ৰতি কি আহ্বান জনাম চৰকাৰৰ প্ৰতি আমিনো কি ক'ম এইখন দলঙৰ কাৰণে আমি বহুতবাৰেই মেনুৰেণ্ডাম দিলোঁ আমি সৰ্বানন্দ দিনৰ পৰাই আমি তাক জনোৱা আছিলে তেতিয়া সৰ্বানন্দ সোণোৱালে চি এম মুখ্যমন্ত্ৰী আছিলে তেতিয়াৰ পৰাই আমি মেমৰিয়েল নাম দি ইয়াত প্ৰধান বৰুৱা আহিছিলে নৱ কুমাৰ দলে ৰনুজ পেঘ গোটেইপৰাই ইয়াত এইখন কাঠৰ দলং বনাওঁতে সময়ত পূৰা ই কৰিছিলে আৰু এইখন দলঙৰ পিছত আমাৰ পোখা দলং হ'ব আজিলৈকে আমি চাই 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 এনেকৈ চাই আছোঁ এতিয়ালৈকে কোনো এটা টেণ্ডাৰে হোৱা নাই বুলি শুনি পাইছোঁ কি হৈছে জানো আমাৰ এই আটাইতকৈ আমাৰ মেইন ৰাস্তাটো হ'ল ডকুৱাকানা আৰু মাজুলী উজনি মাজুলী আৰু ডকুৱাকানা সোণাৰী চাপৰি মেইন ৰোডটোৱে আচলতে এইটো আমি আমি গম পালোঁ যে মাজুলী যেতিয়ালৈকে ডিষ্ট্ৰিক্ট কুকুণ হৈছে তেতিয়ালৈকে আমাৰ জনাত কিন্তু উজনি মাজুলী নাই বজাত বহুত আমাৰ উন্নতি বা উন্নতিৰ পথত বহুত হাগ বাঢ়ি গৈছিলে কিন্তু এইকণ দলং নোহোৱাৰ কাৰণে এতিয়া বহুত অসুবিধা হৈছে আমাৰ গোটেইপৰা স্কুল কলেজ গোটেই মেডিকেল আমাৰ কেঁকুৰিপৰ্মত ছাব চেণ্টাৰ এখন আছে তালৈকে মানুহ নাযায় কোনো ডক্টৰ ফেচিয়েলিটি ইমানটো নাই আমি নয় বজাৰলৈ যাওঁ কিন্তু ইমান হ'লেও মানে আমাৰ বহুত অসুবিধা হৈছে এইটো আমি অসুবিধাৰ সৃষ্টি হৈছে আৰু বৰ্তমান সময়ত কিমানখন গাঁও আছে এই মাজুলী যিহেতু যাতায়ত যোগাযোগৰ ক্ষেত্ৰত কিমানখন গাঁৱৰ বৰ্তমান অসুবিধাৰ সন্মুখীন হৈছে ইয়াত খেঁকৰি পমুৱা দদাবাৰী কটালগুৰি মনিবাৰী কামনমুখ আৰু সোণাৰী চাপৰি আৰু এখেন্দীৱলীমুখ তামাৰ গাঁও মইনা পৰা আৰু এই কজোৱা পাটিৰ আমাৰ লাডিবৰ চুক ভালি দেউৰী গোটেই মানে পোন্ধৰ বিছখনমান গাঁও ইয়াত অসুবিধা হৈ আছে বৰ্তমান এতিয়ালৈকে আমি স্কুল কলেজ এতিয়া আগতে ইয়াত অকণমান যেনে তেনে এতিয়া ইয়াত নদীয়েদি পাৰ কৰি তলত চাইকেল ধৰি তেনেকৈ যাবলগীয়া হৈছিলে মানে এতিয়া বহুত অসুবিধা আছিলে এতিয়া আমি মিচিং অট'নমাছ কাউঞ্চিলৰ পৰা অকণমান সহায় এটা পাইছোঁ আমি সহায়টোত যেনে যেনে এতিয়া খুব খুব পাৰ কৰিলে বাঁহৰ দলংখনো কিমাননো যাব ছমাহ বা সাতমাহ আৰু বাৰিকা আহিলেতো ইয়াত ডুবিয়েই যাব তেতিয়াও আমাৰ আৰু অসুবিধা আহিব